Let's go. No corruption. Let's go. No corruption. Stop corruption. No corruption. Stop corruption. No corruption. No corruption. Stop corruption. No corruption. Stop corruption. No corruption. No corruption. No corruption. No corruption. গুতে সারাউন্ডিংত থকা মানুহিনি হোক বা আমাৰ গুতে এৰিয়াত ওচৰে পাজৰে যিমানখিনি মানুহ আছে অকণমান আমি এৱাৰনেছ ক্ৰিয়েট কৰিব ট্ৰাই কৰিছো থ্রু আৱাৰ ভেৰি টেলেণ্টেড ষ্টুডেণ্টছ আৰু তাতে ফাতিমা কনভেণ্ট ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলে যিখিনি কণ্ট্ৰিবিউচন দিছে সেইখিনি আমি সলাবলগীয়া সলাগ ল'বলগীয়া আৰু চি বি এছ চি আমি কাৰিকুলাম মতে এইখিনি আমি এতিয়া মানে ক'ত যোৱা যাব ইয়াৰ পৰা এতিয়া আমি এটা মানে কি আমাৰ আৰ্মি কেম্প হয় এনেকৈ ওলাই বহুত দীঘলীয়া নহয় সৰু সময় কম সময়ৰ কাৰণে।